ছাত্রছাত্রী সকল, আজি তোমালোকৰ মাজলে বিজ্ঞানৰ কিতাপখনৰ প্ৰথমটো অধ্যায় লৈ পেলাই মই পুনৰ আহিছো। যিটো প্ৰথম চেপ্টাৰ, প্ৰথম অধ্যায়, সেই অধ্যায়টো হল কি, জীৱন প্ৰক্ৰিয়াসমূহ, লাইফ প্ৰচেছেছ। আৰু এইটো এটা খুব দীঘল অধ্যায়, গোটেই কিতাপখনৰ ভিতৰত আটাইতকৈ দীঘল অধ্যায়, আৰু তাৰ নামটো হৈছে জীৱন প্ৰক্ৰিয়াসমূহ, লাইফ প্ৰচেছেছ। এতিয়া জীৱন প্ৰক্ৰিয়া বুলি কওঁতে আমি কোনবিলাকক জীৱন প্ৰক্ৰিয়া বুলি ক'ব পাৰোঁ? আমি চকুৰে যিবিলাক বস্তু দেখো, সেই দেখি থকা বস্তুবিলাকক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ, হয়নে বাৰু? জীৱ আৰু জড় পদাৰ্থ। জীৱবিলাকৰ ক্ষেত্ৰত আমি কিছুমান প্ৰক্ৰিয়া চলি থকা দেখিবলৈ পাওঁ, আৰু জড়ৰ ক্ষেত্ৰত সেইবিলাক প্ৰক্ৰিয়া আমি নেদেখোঁ। আৰু এই যিবিলাক জীৱন প্ৰক্ৰিয়া, অৰ্থাৎ জীৱৰ দেহত থকা যিবিলাক প্ৰক্ৰিয়া, আমি সেইবিলাকেই আজিৰ ক্লাছটোত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম। এতিয়া তোমালোকৰ গোটেই জীৱন প্ৰক্ৰিয়াটোত আমাৰ বহুবোৰ কথাৰ মাজত আমি মাত্ৰ কেইটামান কথা আমি ইয়াত আমি চাবলৈ যাম, আৰু সেই শব্দকেইটা আমি এবাৰ দোহাৰিব বিচাৰিছোঁ। পৰিপুষ্টি, শোষণ, পৰিবহণ, ৰেচন, আমি এইকেইটা নামৰ মাজেৰে, এইকেইটা নামৰ তাৎপৰ্য, এইকেইটা নামৰ সংজ্ঞা, এইকেইটাৰ বিষয়ে আমি এই গোটেই চেপ্টাৰটোৰ মাজত জানিবলৈ পাম। পৰিপুষ্টি, শোষণ, পৰিবহণ আৰু ৰেচন, এই আটাইকেইটাৰ মাজত আজিৰ যিটো ক্লাছ, সেই ক্লাছটোত আমি অকল পৰিপুষ্টিৰ বিষয়েহে কিছু কথা শিকিবলৈ যত্ন কৰিম, অৰ্থাৎ মই ক'বলৈ চেষ্টা কৰিম। আশা কৰোঁ তোমালোকে ভাল পাবা, গোটেই কথাখিনি খুব সুন্দৰ, আৰু আমাৰ দৈনন্দিন জীৱনত চলি থকা কিছুমান ঘটনা। এতিয়া পৰিপুষ্টি, বুলি কওঁতেই আমি ইয়াক দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ। পৰিপুষ্টি চিধা চিধি এটাই কথা, আমাৰ খোৱা বোৱাৰ কথাখিনি আছে ইয়াত। আমি জীয়াই থকাৰ কাৰণে যিখিনি আমাৰ শক্তিৰ প্ৰয়োজন, জীয়াই থকাৰ কাৰণে যিখিনি সমলৰ প্ৰয়োজন, যি উপাদানকেইটাৰ প্ৰয়োজন, সেইখিনি আমি আহৰণ কৰাৰ যিটো প্ৰক্ৰিয়া, আমাৰ কোষবিলাকৰ মাজলৈ সোমোৱাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোৱে হ'ল কি, পৰিপুষ্টি বা নিউট্ৰিশ্যন। ঠিক আছে, এতিয়া এই পৰিপুষ্টি বা নিউট্ৰিশ্যন বুলি কওঁতে ইয়াৰ প্ৰথমতে আমি দুটা ভাগ পাম। এটা হ'ল স্বপোষী পৰিপুষ্টি আৰু এটা হ'ল পৰপোষী পৰিপুষ্টি। স্বপোষী, স্ব মানে নিজে নিজে, পোষী মানে পৰিপুষ্টিৰ কথা কোৱা হৈছে, আহাৰ গ্ৰহণ কৰা, অৰ্থাৎ যিবিলাকে নিজে নিজৰ আহাৰ তৈয়াৰ কৰিব পাৰে, অটোট্ৰফিক নিউট্ৰিশ্যন, হয়নে? যিবিলাকে নিজৰ আহাৰ নিজে তৈয়াৰ কৰিব পাৰে, সেইবিলাককে আমি কি বুলি ক'ম, স্বপোষী পৰিপুষ্টি বুলি ক'ম। আৰু পৰপোষী মানে কোনবিলাক, যিবিলাকে নিজৰ আহাৰ তৈয়াৰ কৰিব নোৱাৰে, পৰিপুষ্টিৰ কাৰণে যিবিলাক জীৱই আন জীৱৰ ওপৰত পোনপটীয়া বা আওপকীয়াকৈ নিৰ্ভৰ কৰিবলগীয়া হয়, সেইবিলাকেই হ'ল কি, পৰপক্ষী পৰিপুষ্টি, এটাট্ৰফিক নিউট্ৰিশ্যন। গতিকে দুই ধৰণৰ নিউট্ৰিশ্যন আহি গ'ল, অটোট্ৰফিক নিউট্ৰিশ্যন মানে স্বপোষী পৰিপুষ্টি, আৰু হেটাট্ৰফিক নিউট্ৰিশ্যন মানে পৰপক্ষী পৰিপুষ্টি। এতিয়া স্বপোষী পৰিপুষ্টি কোনে কৰিব পাৰিব, অকল উদ্ভিদে পাৰিব কৰিব? উদ্ভিদে কেনেকৈ কৰিব পাৰিব, আমি জানোৱেই, সূৰ্য হ'ল শক্তিৰ উৎস, সূৰ্যটো শক্তিৰ উৎস, এই শক্তিৰ উৎসখিনি পাতত পত্ৰহৰিত নামৰ এবিধ ৰঞ্জক পদাৰ্থ আছে, কি আছে, পত্ৰহৰিত নামৰ এবিধ ৰঞ্জক পদাৰ্থ আছে, এই পত্ৰহৰিতে কি কৰিব পাৰে, বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড আৰু শিপাই শোষণ কৰা পানী, এই দুটাৰ মাজত এটা ৰাসায়নিক বিক্ৰিয়া ঘটাই পাতত উদ্ভিদজোপাৰ কাৰণে প্ৰয়োজনীয় আহাৰ, যাক আমি গ্লুক'জ বুলি কৈছোঁ, সেই আহাৰ তৈয়াৰ কৰে, আৰু সেই আহাৰখিনি পাতত ষ্টাৰ্চ হিচাপে সঞ্চিত হৈ থাকে। গতিকে এই কামটো অকল উদ্ভিদেহে কৰিব পাৰে, সেইকাৰণে উদ্ভিদৰ যি পৰিপুষ্টিৰ প্ৰক্ৰিয়া, তাক আমি কি বুলি ক'ব পাৰোঁ, স্বপোষী পৰিপুষ্টি। বাকী আমি জানোৱেই, এই যিটো প্ৰক্ৰিয়া, শিপাই শোষণ কৰা পানী, বায়ুমণ্ডলৰ পৰা আহৰণ কৰা কাৰ্বন ডাই অক্সাইড, এই দুয়োটাৰ মাজত পাতত থকা পত্ৰহৰিতে, ক্লৰোপ্লাষ্টে, এক বিশেষ প্ৰক্ৰিয়াৰ জৰিয়তে
আহাৰ তৈয়াৰ কৰে যাক আমি কি বুলি কওঁ আলোক সংশ্লেষণ বা ফটোসিনথেসিস বুলি কওঁ হয়নে আৰু গোটেই প্ৰক্ৰিয়াৰ যিটো ৰাসায়নিক সমীকৰণ সেইটো হ'ল কি কাৰ্বন ডাইঅক্সাইড প্লাস পানী কি উৎপন্ন হৈছে C6H12O6 প্লাস অক্সিজেন হয়নে এইটোৱেই হ'ল উদ্ভিদজোপাৰ কাৰণে আহাৰ গ্লুকোজ কিন্তু গ্লুকোজ বিলাক উদ্ভিদত গ্লুকোজ হিচাপে নাথাকে সি তার জটিল যেটা অবস্থা তালে রূপান্তর হয় অর্থাৎ স্টার্স হিসাবে জমা হয়ে থাকে আর এই গোটেই জীবজগত চলিবর কারণে যে শক্তির প্রয়োজন সেই শক্তিখিনি এই উদ্ভিদর পরাই শক্তি স্তরের মাজেরে বিভিন্ন শক্তি স্তরের মাজেরে ই সঞ্চালিত হয় এতিয়া এই সালো সংশ্লেষণের কারণে প্রয়োজনীয় দুটা বস্তু র মেটেরিয়ালস দুটা লাগিব কেঁচা সামগ্রী দুটা লাগে কি কি কার্বন ডাইঅক্সাইড আর পানি আমি জানো পানিটো শিপার জড়িয়ে যায় শিপায় শোষণ করে জাইলেমর মাজারে গৈ পেলাই পাত পাই গৈ এই কার্বন ডাইঅক্সাইডটো বায়ুমণ্ডলৰ পৰা কেনেকৈ উদ্ভিদজোপাই লাভ করে তার কারণে উদ্ভিদর পাতত এক বিশেষ অঙ্গ আছে যাক আমি কি বুলি কওঁ স্টোমেটা নহলে কি বুলি কওঁ স্টোমেটা বা অসমীয়াত কি বুলি কয় পত্ররন্ধ্র মানে আৰু এই স্টোমেটা বা পত্ররন্ধ্রৰ ছবি এটা ইয়াত দিয়া হৈছে তোমালোকে দেখিছা চাগে এইটো কিতাপতো আছে এই স্টোমেটাটো বা পত্ররন্ধ্রটোৰ দুটা অবস্থা আমি দেখিবলৈ পাওঁ পত্ররন্ধ্র মুকলি হোৱা অৱস্থা ওপেনিং অফ স্টোমেটা এন্ড ক্লোজিং অফ স্টোমেটা স্টোমেটাটো বন্ধ হওয়ার একটা প্রক্রিয়া অর্থাৎ যেতিয়া পত্ররন্ধ্রটো মুক্ত হৈ পৰে তেতিয়া ইয়াৰ মাজেদি বায়ুমণ্ডলৰ পৰা কার্বন ডাইঅক্সাইড পাতৰ ভিতৰলৈ সোমাই যায় আৰু যেতিয়া ই বন্ধ হয় তেতিয়া কার্বন ডাইঅক্সাইড ভিতৰলৈ সোমাব নোৱাৰা হয় গতিকে দুটা প্ৰক্ৰিয়া আছে আৰু গোটেই কাৰ্যটো নিয়ন্ত্ৰণ কৰে কোনে ৰক্ষী কোষে কৰে পত্ৰৰন্ধ্ৰ জাপ খোৱা আৰু মেল খোৱা এই দুইটা প্ৰক্ৰিয়া নিয়ন্ত্ৰণ কোনে কৰি আছে ৰক্ষী কোষে কৰি আছে গাৰ্ড চেল কিছুমানে কৰি আছে ঠিক এনেকুৱা ধৰণৰ গাৰ্ড চেল কিছুমান আছে এইবিলাক হ'ল পত্ৰহৰিত ইয়াৰ গাৰ্ড চেলটোত কি থকা এইবিলাক পত্ৰহৰিত আছে আৰু এই গাৰ্ড চেল দুটাই বা ৰক্ষী কোষ দুটাই যেতিয়া কাষৰ পৰা পানী আহৰণ কৰে তেতিয়া ই ফুলি যায় ছোৱাইলেণ্ড হৈ যায় ফুলি যোৱাৰ লগে লগে পত্ৰৰন্ধ্ৰটো মুকলি হৈ পৰে আকৌ যেতিয়া এই ৰক্ষী কোষৰ পৰা গাৰ্ড চেলৰ পৰা যেতিয়া পানীভাগ বাহিৰলৈ ওলাই যায় তেতিয়া ই কি হ'ব শ্ৰিংক কৰিব কোচ খাই যাব আৰু তেতিয়া পত্ৰৰন্ধ্ৰটো বন্ধ হৈ যায় এনেদৰে ৰক্ষী কোষে অর্থাৎ গাৰ্ড চেলবিলাকে পত্ৰৰন্ধ্ৰটো জাপ খোৱা আৰু মেল খোৱা এই কাৰ্যটো নিয়ন্ত্ৰণ কৰে এইখনতে এটা প্ৰশ্ন আছে প্ৰশ্নটো কি বুলি সোধে প্ৰায়ে সোধা দেখা যায় যে পত্ৰৰন্ধ্ৰ জাপ খোৱা আৰু মেল খোৱা প্ৰক্ৰিয়াটো কেনেদৰে সম্পাদিত হয় বা নিয়ন্ত্ৰিত হয় গতিকে কথাখিনি এইখিনি ইয়াক কোনে কণ্ট্ৰল কৰি আছে নিয়ন্ত্ৰণ কৰি আছে ৰক্ষী কোষে কৰি আছে গাৰ্ড চেলবিলাকে কৰি আছে কেনেকৈ কৰি আছে খিনি মই মোৰ কথাখিনি কৈছোঁৱেই এতিয়া আমি ইয়াৰ পিছৰ প্ৰক্ৰিয়াটোলৈ আহোঁ তোমালোকে দেখিবা যে তোমালোকৰ যিখিনি পৰিপুষ্টিৰ কথা কোৱা হৈছে তাত আমি দুটা ভাগ পাইছোঁ স্বপক্ষী পৰিপুষ্টি আৰু পৰপক্ষী পৰিপুষ্টি পৰপক্ষী পৰিপুষ্টিৰ বিভিন্ন ধৰণৰ ভাগ আছে সেই ভাগবিলাকৰ মাজত আমি মাত্ৰ কোনবিলাকৰ কথা পঢ়িবলৈ যাম অকল মানুহৰ ক্ষেত্ৰত কেনেদৰে পৰিপুষ্টি হয় সেই কথাখিনি চাম এমিবাৰ পৰিপুষ্টিটো আছে ই যথেষ্ট এটা সৰল প্ৰক্ৰিয়া যিবিলাক এককোষী প্ৰাণী ই অতি সৰল প্ৰক্ৰিয়াৰ একদম সহজ প্ৰক্ৰিয়া কিছুমানৰ ইহঁতে কি কৰে নিজৰ পৰিপুষ্টি সাধন কৰে তাৰ কাৰণে ইহঁতে কিছুমান কুটোপাদৰ সৃষ্টি কৰে চিউৰোপডিয়া বুলি কয় মিছা ভৰি কিছুমানৰ সৃষ্টি কৰে আৰু খাদ্য বস্তুটো ভিতৰলৈ সোমোৱায় তাৰ কাষত এটা খাদ্য ৰিক্তিকাৰ সৃষ্টি কৰে ফুড ভেকুল এটা
আৰু তাত থকা কিছুমান এনজাইমে কি কৰে খাদ্যটো হজম কৰে আৰু অদৰকাৰী বস্তুখিনি এই বিবাদৰ পৰা বাহিৰলৈ উলিয়াই দিয়ে গতিকে এইটো এটা একেবাৰে সৰল প্ৰক্ৰিয়া এটা এবিবাৰ পৰিপুষ্টিটো একদম সিম্পল এটা প্ৰক্ৰিয়া এটা সিম্পল প্ৰচেছৰ মাজেৰে সম্পূৰ্ণ হয় কিন্তু মানুহৰ পৰিপুষ্টিটো ইয়াত গোটেই মানুহৰ পৰিপুষ্টিৰ প্ৰক্ৰিয়াটো দিয়া হৈছে এই মানুহৰ গোটেই পৰিপুষ্টিটো এক জটিল প্ৰক্ৰিয়াৰ মাজেৰে সম্পাদিত হয় আৰু এই প্ৰক্ৰিয়াটো সম্পাদিত হ'বৰ কাৰণে আমাৰ শৰীৰত কি আছে এটা পাচন তন্ত্ৰ আছে এটা কি আছে পাচন তন্ত্ৰ হয়নে পাচন তন্ত্ৰ মানে ডাইজেষ্টিভ চিষ্টেম এটা পাচন তন্ত্ৰ আছে আৰু এই তন্ত্ৰটোত এই পাচন তন্ত্ৰটোত বিভিন্ন ধৰণৰ কি আছে পাচন অংগ আছে হয়নে ডাইজেষ্টিভ অৰ্গেনছ গতিকে এই ডাইজেষ্টিভ অৰ্গেনছ বা পাচন অংগবিলাক লগ লাগি পেলাই কি হৈছে আমাৰ পাচন তন্ত্ৰটো গঠন হৈছে ইয়াৰ লগত কিছুমান গ্ৰন্থিও আছে অংগৰ লগতে কিছুমান গ্ৰন্থি আছে আমি গোটেই পাচন তন্ত্ৰটোৰ এটা ছবি ইয়াত দিয়া হৈছে আমি যদি চাওঁ এই পাচন তন্ত্ৰটোৰ আৰম্ভ হৈছে আমাৰ মুখত অৰ্থাৎ খাদ্য গ্ৰহণৰ প্ৰথম প্ৰক্ৰিয়াটো আমি মুখেৰে কৰোঁ মুখৰ পৰা খাদ্যখিনি আমাৰ গৈ পেলাই কি পাইগৈ মুখগহ্বৰ পাইগৈ অৰ্থাৎ য'ত জিভাখন আমাৰ লাগি আছে আৰম্ভ হৈছে সেই অঞ্চলটোক আমি কি বুলি ক'ম মুখগহ্বৰ বুলি ক'ম সেই মুখগহ্বৰৰ পৰা যিডাল খাদ্য নলী সেই খাদ্য নলীডালক আমি ইয়াক কি বুলি কৈছোঁ গ্ৰহিকা বা ইছোফেগাস হয়নে এই গ্ৰহিকা বা ইছোফেগাসৰ মাজেদি কি হ'ব গোটেই খাদ্য বস্তুখিনি আহি পেলাই ষ্টমাকত অৰ্থাৎ পাকস্থলীত জমা হয়হি তো পাকস্থলী হ'ল এটা পাচন অংগ এই পাকস্থলীৰ পৰা ওলাই খাদ্য বস্তুখিনি ক্ষুদ্ৰান্ত্ৰ এনেকে যিটো পাক খাই গৈছে এই অংশটোক আমি কি বুলি ক'লো ক্ষুদ্ৰান্ত্ৰ বা স্মল ইণ্টেষ্টাইন তাৰ পৰা এটা ডাঙৰ অংগ আহি গ'ল সেই অংগটোক আমি ক'লো কি বুলি বৃহদন্ত্ৰ বা লাৰ্জ ইণ্টেষ্টাইন নহয়নে আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ লগত ইয়াৰ লগত কিছুমান গ্লেণ্ড আছে যিখিনি গ্লেণ্ডক আমি দেখুৱাইছোঁ এটা গ্লেণ্ড হ'ল কি যকৃত লিভাৰ যিটো আমাৰ শৰীৰত আটাইতকৈ ডাঙৰ গ্ৰন্থি লাৰ্জেষ্ট গ্লেণ্ড ইন আৱাৰ বডি যকৃত বা লিভাৰ লিভাৰৰ লগতে আমি আৰু এটা গ্লেণ্ডৰ কথা পাম এইটো হ'ল কি অগ্নাশয় পেংক্ৰিয়াচ গতিকে এই গোটেইখিনিয়ে একেলগতে কি কৰে আমাৰ খাদ্য বস্তু হজম কৰাত সহায় কৰে গতিকে আমি গোটেই পাচন প্ৰক্ৰিয়াটোলৈ যোৱাৰ আগতে আমি দুটামান কথা জানিব লাগিব পাচন কি পাচন হোৱাট ইজ ডাইজেশ্যন বা পাচনৰ প্ৰয়োজনীয়তা কি কিয় পাচন হ'বলগীয়া হয় এতিয়া আমি খাদ্য গ্ৰহণৰ যিটো প্ৰক্ৰিয়া আমি খাদ্য কি কেনেকুৱা ধৰণৰ আমি হলোজৈৱিক আমি আমি হলোজৈৱিক কৰোঁ আমাৰ পৰিপুষ্টিটো আমাৰ হলোজৈৱিক হয় আমি গোটা বস্তু ভক্ষণ কৰোঁ গতিকে আমি গোটা বস্তুবিলাকত যিবিলাক খাদ্যৰ অণু আছে সেইবিলাক অতি ডাঙৰ ডাঙৰ হিচাপে আছে ডাঙৰ অণু কিছুমান আছে যিবিলাকক আমাৰ তেজৰ লগত মিহলি হ'ব নোৱাৰে গতিকে এই ডাঙৰ যিবিলাক জটিল অণু কমপ্লেক্স যিবিলাক মলিকিউল আছে সেই কমপ্লেক্স মলিকিউলবিলাক জটিল অণুবিলাক কি হ'ব লাগিব সৰল চিম্পল এণ্ড চলিউবল ফৰ্মলৈ আহিব লাগিব সৰল আৰু দ্ৰৱণীয় অৱস্থালৈ আহিব লাগিব আৰু তাৰ কাৰণে পাচনৰ প্ৰয়োজন হৈ পৰে গতিকে সৰল আৰু দ্ৰৱণীয় অৱস্থালৈ আহিব লাগিব নহ'লে কিন্তু আমাৰ তেজে গ্ৰহণ কৰিব নোৱাৰে আৰু সেই কামখিনি কিহৰ জৰিয়তে হ'ব এই পাচন প্ৰক্ৰিয়াটোৰ জৰিয়তে হ'ব আৰু এই পাচন কৰিবৰ কাৰণে পাচন প্ৰক্ৰিয়াটো সম্পন্ন কৰিবৰ কাৰণে এটা ৰাসায়নিক পদাৰ্থৰ প্ৰয়োজন হ'ব আৰু সেই ৰাসায়নিক পদাৰ্থক আমি কি বুলি ক'ম উৎসেচক নহয়নে কি বুলি ক'ম আমি উৎসেচক বা কি বুলি ক'ম এনজাইম নহয়নে এই এনজাইম বা উৎসেচকবিলাক আমাৰ পাচন গ্ৰন্থিবিলাকত প্ৰস্তুত হয় যাক আমি কি বুলি কৈছোঁ এক্সোক্ৰাইন গ্লেণ্ড হয়নে অন্তঃস্ৰাৱী গ্ৰন্থি সেই এক্সোক্ৰাইন বা অন্তঃস্ৰাৱী গ্ৰন্থিত যিবিলাক ৰাসায়নিক দ্ৰব্য প্ৰস্তুত হয় সেইবিলাকক আমি কি বুলি কওঁ উৎসেচক বা এনজাইম বুলি কওঁ হয়নে তো এই উৎসেচক বা এনজাইমবিলাকে একাধিক ক্ৰমে বা বেলেগ বেলেগ ধৰণেৰে খাদ্য বস্তুবিলাকৰ ওপৰত ক্ৰিয়া কৰিব আৰু খাদ্য বস্তুখিনিক সৰল জটিল অৱস্থাৰ পৰা সৰল অৱস্থাটোলৈ পৰিৱৰ্তন কৰিব আৰু এই গোটেই প্ৰক্ৰিয়াটোক আমি কি বুলি ক'ম
পাচন বুলি কম বা ডাইজেশন বুলি কম এতিয়া গোটেই পাচন প্ৰক্ৰিয়াটো আমি সাবলে যাম কেনেকে পাচন ঘটে কোত কোত পাচন হয় পাচনৰ প্ৰক্ৰিয়াবিলাক কেনেকুৱা ধৰণে হয় আমি আৰম্ভ কৰিম কোত মুখগহ্বৰত যাক আমি বাকেনগে বিধি বুলি কৈছো আমি মুখগহ্বৰতনো কেনেকুৱাকে পাচন হয় এই কথাখিনি আমি প্ৰথমতে আলোচনা কৰিব বিচাৰিছো খাদ্যখিনি আমাৰ প্ৰথম কাম হ'ল খাদ্যখিনি আমি মুখত লৈ চোবাবলৈ আৰম্ভ কৰোঁ আৰু এনেদৰে চোবাবলৈ আৰম্ভ কৰোঁতে খাদ্যখিনি কিছু পৰিমাণে হ'লেও টুকুৰা টুকুৰ হয় ভাঙি ছিঙি সৰু সৰু টুকুৰালৈ পৰিৱৰ্তন হয় আৰু এনেদৰে চোবাই থাকোঁতে আমাৰ লালতি গ্ৰন্থিয়ে ক্ষৰণ কৰা লালতি নামৰ পাচক ৰসবিধ আহি পেলাই খাদ্য বস্তুখিনিৰ লগত মিহলি হৈ পৰে এইখিনি কাম ক'ত হয় মুখগহ্বৰত হয় এতিয়া তাৰমানে মুখগহ্বৰত আমি এটা পাচক ৰস পালো যাক আমি কলো কি বুলি কলো লালতি ৰস যাক আমি কলো কি বুলি চেলাইভা নহয়নে চেলাইভা বা লালতি ৰস চেলাইভা চেলাইভাৰি গ্লেণ্ডৰ পৰা এই জুইচটো বা এই ৰসটো কি হৈছে ক্ষৰণ হৈছে খাদ্য বস্তুৰ লগত লালতি ৰস মিহলি হয় এতিয়া লালতি হল কি এটা ডাইজেষ্টিভ জুইচ বা পাচক ৰস ইয়াত এটা এনজাইম আছে ইয়াত এটা কি আছে এনজাইম এনজাইম শব্দটো আমি প্ৰায়ে এতিয়া পায়েই থাকিম এনজাইম অসমীয়াত আমি কি বুলি কওঁ উঠেচন বুলি কওঁ এনজাইম বুলি কোৱা হয় গতিকে সেই এটা বিশেষ ধৰণৰ এনজাইম আছে ইয়াত লালতি ৰসত তাৰ নাম হ'ল কি এমাইলেজ এমাইলেজ নহয়নে এমাইলেজ এটা বিশেষ ধৰণৰ লালতি ৰসত থকা এক বিশেষ প্ৰকাৰৰ এনজাইম বা উঠেচক কি এমাইলেজ এই এমাইলেজে কি কৰিব ই খাদ্য বস্তুত থকা যিখিনি ষ্টাৰ্চ সেইখিনিৰ ওপৰত এমাইলেজে ক্ৰিয়া কৰিব আৰু ষ্টাৰ্চক কিবলৈ ৰূপান্তৰ কৰিব চেনিলে ৰূপান্তৰ কৰিব অৰ্থাৎ কাৰ্বহাইড্ৰেট আমি চাউল খাইছো আটা খাইছো এনেকুৱা যিখিনি কাৰ্বহাইড্ৰেট জটিল ফৰ্মটো গ্লুকোজৰ যিটো জটিল অৱস্থা সেইটোৱেই হ'ল কি ষ্টাৰ্চ আৰু এই জটিল অৱস্থাটোক ভাঙি পেলাই কিছু পৰিমাণে সৰল অৱস্থাটোলৈ এমাইলেজ নামৰ উৎসেচকটোৱে ৰূপান্তৰিত কৰি পেলায় আৰু এই গোটেই কামখিনি ক'ত হয় আমাৰ মুখত যেতিয়া খাদ্যখিনি লৈ চোবাই থাকোঁ তেতিয়া সেই মুহূৰ্ততে আমাৰ মুখগহ্বৰত অৰ্থাৎ বাকেলকে ভিত্তিত আমাৰ যি পাচক ৰস ক্ষৰণ হয় লালতি ৰস তাত থকা উঠেচকে এই কামখিনি সম্পন্ন কৰি তোলে এতিয়া নেক্সট আমাৰ আহি গ'ল ইয়াত এই কথাখিনিত আমাৰ এটা প্ৰশ্ন আহি গ'ল প্ৰশ্ন এটা মই এনালাইজ কৰিব বিচাৰিছোঁ প্ৰশ্ন এটা মই আলোচনা কৰিব বিচাৰিছোঁ প্ৰশ্নটো হ'ল কি মুখগহ্বৰত পাচন কেনেকৈ হয় বৰ্ণনা কৰা ঠিক আছে কথাখিনি আমাৰ উত্তৰ তাত সোমাই আছে নেক্সট আমি গুচি যাম পাকস্থলী মুখগহ্বৰত আমাৰ পাচনৰ কিছু কাম হ'ল ষ্টাৰ্চখিনি চেনিলৈ ৰূপান্তৰিত হ'ল খাদ্য বস্তুখিনি পাৰ হৈ গুচি আহিলে গ্ৰহিকাৰ মাজেদি আহি পেলাই ক'ত পালেহি পাকস্থলী পালেহি ঠিক আছে এতিয়া আমি পাকস্থলীত চাম পাকস্থলীতনো কি হয় পাকস্থলীতনো কি হয় পাকস্থলীৰ ভিতৰত আমি পাকস্থলীটো আকৌ এবাৰ ৰাখিছোঁ ইয়াত পাকস্থলীটোৰ ভিতৰত পাকস্থলীটো এটা আহল বহল মনা এটা গোটেই খোৱা বস্তুখিনি ইয়াত আহি জমা হ'বহি পাৰে এই পাকস্থলীটোৰ ভিতৰ ফালৰ বেৰত ভিতৰৰ যিখন বেৰ যদিও মই এনেকৈ আঁকিছো এই ভিতৰৰ বেৰখনত কিছুমান গ্ৰন্থি আছে যাক আমি কি বুলি কওঁ পাকস্থলী গ্ৰন্থি নহ'লে তাৰ অংগটোৰ নামানুসাৰে তাৰ নাম কি পাকস্থলী গ্ৰন্থি নহয়নে গেষ্ট্ৰিক গ্লেণ্ড আৰু এই গ্লেণ্ডত এই গ্ৰন্থিটোৰ পৰা ইয়াৰ ভিতৰলৈ ইয়াত যেতিয়া খাদ্য বস্তুখিনি আহি পেলাই সোমাই পৰে তেতিয়া তালৈ কি কৰে ইহঁতে এবিধ বিশেষ ধৰণৰ ৰস নিঃসৰিত কৰে যাক আমি কি বুলি ক'লো পাকস্থলী ৰস গেষ্ট্ৰিক জুইচ পাকস্থলী ৰস অৰ্থাৎ পাকস্থলীলৈ খাদ্য বস্তু অহাৰ পিছত খাদ্য বস্তুখিনিৰ লগত পাকস্থলী ৰস মিহলি এতিয়া এই পাকস্থলী ৰসতনো কি আছে এতিয়া যদি পাকস্থলী ৰসত কি আছে আমি যদি চাওঁ ইয়াত দুটা এনজাইম আছে
পেক্সিন আৰু রেনিন। পেপসিন আর রেনিন এই দুটা এনজাইমর কথা পাম, তোমালোকর কিতাবত রেনিন তো দিয়া নাই, তথাপি মই রেনিনর কথা আলোচনা করব বিচাৰিছো। নামটো উল্লেখ কৰিছো, যিখিনি সিবিএসই স্টুডেন্ট তেওঁলোকে এই গোটেই ভিতৰৰ প্ৰশ্ন কিছুমান দিয়ে, সেইকাৰণে মই নামটো উল্লেখ কৰিব বিচাৰিছো। পেপসিন আর রেনিন এই দুটা এনজাইম আমি তাত পাম। পেপসিনে কি করে, পেপসিনের কাম কি, এটা এই এনজাইম দুটার কাম কি, ইহতে কি করে, পেপসিনে কি করব, সিহতে প্রোটিনের উপর কাম করব, প্রোটিন ভাঙি পেলাব। সো প্রোটিন পেপসিনে কি করব, ইয়ার পেপটোন আর প্রোটিউজ। তো প্রোটিন একটা ডাঙর অণু, এনেকা ধরনের প্রোটিন একটা ডাঙর অণু, এটা পলিমার, কার পলিমার, এমিনো এসিডর পলিমার। ই পলিমার অর্থাৎ ইয়াত ঢের টুকুরা টুকুরি কি সোমাই আছে, এটা একটা প্রোটিন মলিকিউল, প্রোটিন অণু, ইয়াত বিভিন্ন ধরনের কি আছে, এমিনো এসিড আছে। তার মানে প্রোটিন তো এমিনো এসিডর পলিমার হয়, ই ভাঙি গেলে, প্রোটিন তো ভাঙি গেলে তারপর কি হব, এমিনো এসিড হব। কিন্তু সিধা সিধি প্রোটিন তো পনপটিয়া ভাবে এনজাইম এটাই ভাঙি পেলাব নোৱাৰে, সেই কারণে প্রথম অবস্থাত এই প্রোটিনের ডাঙর ডাঙর অণুবিলাক ইয়াক কিছু পরিমাণে ভাঙি পেলায় টুকুরা টুকুর করে, কোনে করিব, সেই কামটো পেপসিনে করিব। আর তেতিয়া সেই প্রোটিনের নামটো কি হব, পেপটন আর প্রোটিউজ। পাকস্থলীত পাচনের এটা পর্যায় পার হয়ে গেল, কি হল, প্রোটিনখিনি পেপটন আর প্রোটিউজলে রূপান্তর করিলে, কোনে করিলে, পেপসিন নামর এনজাইম বিধে করিলে। ঠিক আছে, এতিয়া আমি রেনিনের কথা তুলে যাও, রেনিনে কি করিব, তেতিয়া হলে রেনিনে এক বিশেষ ধরনের কাম করে। ই কি করে, গাখির মিল্কত গাখিরর উপর রেনিনে ক্রিয়া করিব, রেনিন গাখিরত এটা প্রোটিন আছে যার নাম কি, কেজিন, কেজিন, সি ই এস আই এন ই, কেজিন নামৰ এটা কি আছে, প্রোটিন আছে, ইয়াক কি করিব, স্প্লিট করিব, ভাঙি পেলাব রেনিনে, কি হলে ভাঙি পেলাব, ক্যালসিয়াম প্যারা কেজিনেট, ক্যালসিয়াম প্যারা কেজিনেট। সো তার দুটা এনজাইম আছে, এটা হল পেপসিন আর এটা রেনিন, পেপসিনে প্রোটিন পেপটন আর প্রোটিউজলে রূপান্তর করিলে, আর রেনিনে কি করিলে, গাখিরত থকা এক বিশেষ প্রোটিন কেজিনক ক্যালসিয়াম প্যারা কেজিনেটলে রূপান্তর করিলে। ইয়ার উপরি, ইয়ার উপরিও ই পাকস্থ, পাকস্থলীর রসত আর একটা বিশেষ ধরনের বস্তু আছে, সেইটো হল কি, হাইড্রোক্লোরিক অ্যাসিড। পাকস্থলীর রসত পেপসিন আর রেনিনের উপরও আর একটা বস্তু আছে কি, হাইড্রোক্লোরিক অ্যাসিড। এতিয়া এই হাইড্রোক্লোরিক অ্যাসিডের কাম কি, ভূমিকা কি, ইয়ার দুটা ভূমিকা আছে। প্রথম কথা হল এই পেপসিনের যেটা ক্রিয়া, পেপসিনের যেটা ক্রিয়া, এই ক্রিয়াটো আম্লিক মাধ্যমত তীব্র হয়ে উঠে। তাহলে পেপসিনের ফাংশন কেতিয়া বাড়িব, ইন কেতিয়া বাড়িব, এসিডিক মিডিয়াম হব লাগিব, খাদ্যখিনি আম্লিক মাধ্যমত থাকিব লাগিব, এসিডিক মিডিয়ামত থাকিব লাগিব, তেতিয়াহে পেপসিনে তার ক্রিয়াটো, তার ফাংশনটো কি করব পারিব, তীব্র করিব পারিব। গতিকে হাইড্রোক্লোরিক এসিডৰ প্রথম কথা, প্রথম তার কাম কি, যে সেই মাধ্যমটো আম্লিক করে তোলে, যার ফলত কি হয়, পেপসিনৰ ক্রিয়া তীব্র হয়। দুই নম্বরতে ই খাদ্যবস্তুর লগত থকা কিছু পরিমাণৰ বীজাণু নাশ করে। এই দুটা বস্তুর উপরও হাইড্রোক্লোরিক এসিডত আর একটা বস্তু আছে, যাক আমি কি বলি কলো, স্ল্যাশ মা, কি, মিউকাস, স্ল্যাশ মা বা মিউকাস,
এটা স্লেশমার কাম কি এই পাকস্থলীটোর আমি দেখিছো এটো পাকস্থলী ইয়ার ভিতর কি খরণ হল হাইড্রোক্লোরিক এসিড আমি জানো হাইড্রোক্লোরিক এসিড এটা কি স্ট্রং এসিড আর এই হাইড্রোক্লোরিক এসিডে কি করিব পারে পাকস্থলীটোর ক্ষতি করিব পারে ই পাকস্থলীটোর ক্ষতি করিব বেৰখনৰ ক্ষতি করিব পারে সেই কারণে এই বেৰখনৰ চাৰিওকাষে কি আছে এই স্লেশমা জাতীয় এক আবরণ আছে মিউকাস আবরণ আছে এই আবরণটো কোনে কৰি থাকে লুব্রিকেট কৰি থাকে কোনে কৰি থাকিব এই পাকস্থলী ৰসৰ পাকস্থলী ক্ষৰণ কৰা পাকস্থলী ৰসে কৰিব দুই নম্বৰ টেষ্ট স্লেশমাৰ কাম প্ৰথম কথা হল এই পাকস্থলীৰ বেৰখনক হাইড্ৰক্লোৰিক এচিডৰ ক্ৰিয়াৰ পৰা সুৰক্ষিত কৰি ৰাখে আৰু দ্বিতীয়তে কি কৰে ই খাদ্য বস্তুখিনি পিছল কৰি তোলে কাৰ স্লেশমা মানে এটা বিজুলুৱা পদাৰ্থ পিছল কৰি তোলে আৰু যাৰ ফলত এই ফালেদি এই যিটো ক্ষুদ্ৰাং এই ইয়াৰ পৰা ওলাই প্ৰথম অংশটো এইটো ডুৱোডেনাম বুলি কয় প্ৰথম অংশটো এই ডুৱোডেনাম পাৰ হৈ পেলাই খাদ্য বস্তুখিনি এনেকে গৈ থাকিব লাগিব তাৰ কাৰণে খাদ্য বস্তুখিনি কি হ'ব লাগিব পিছল হ'ব লাগিব এই গতিকে স্লেশমাই খাদ্য বস্তুখিনি কি কৰি তোলে পিছল কৰি তোলে নেক্সট আমাৰ এই পাৰ্টটো হৈ গ'ল মুখগহ্বৰ হ'ল পাকস্থলী হৈ গ'ল খাদ্য বস্তু ক'লৈ গুচি আহিলে এতিয়া ক্ষুদ্ৰান্তলৈ গুচি আহিলে খাদ্য বস্তুখিনি আহি পেলাই কি পালেহি ক্ষুদ্ৰান্ত কি স্মল ইণ্টেষ্টাইন স্মল ইণ্টেষ্টাইন পালেহি আহি পেলাই এতিয়া স্মল ক্ষুদ্ৰান্ত পাওঁতেই আমি দেখিছো ইয়াত দুটা অংশ এডাল আহি পেলাই নলিকা এডাল আহি পেলাই ঠিক ক্ষুদ্ৰান্তৰ এই অংশটোত লগ লাগিছে ই নলিকাডালৰ এটা মূৰ অগ্নাশয়ৰ লগত সংযোগ হৈ আছে আৰু আনটো মূৰ আহি পেলাই তাৰ লগত সংলগ্ন হৈ আছে পিত্তস্থলীৰ লগত এটা পিত্তস্থলী পিত্তস্থলীত কি হয় পিত্ত ৰস প্ৰস্তুত হয় পিত্তস্থলী গল ব্লাডাৰ তাৰ ভিতৰত কি হয় পিত্ত ৰস পিত্ত ৰস উৎপন্ন হয় বাইল বাইল উৎপন্ন হয় আৰু এই পিত্ত ৰসত এটা মন কৰিবলগীয়া কথা ইয়াত কোনো ধৰণৰ এনজাইম নাথাকে ইয়াত কোনো এনজাইম নাই তাৰ পৰিৱৰ্তে তাত কি আছে কিছুমান পিত্ত লবণ আছে পিত্ত লবণ বাইল চল্ট কিছুমান পিত্ত লবণ আছে আৰু সেই বাইল চল্ট বা পিত্ত লবণে কি কৰে কি কৰিব সি লিপিড যাক আমি স্নেহ দ্ৰব্য বুলি কওঁ স্নেহ দ্ৰব্য ইয়াৰ ওপৰত ক্ৰিয়া কৰিব আৰু ইয়াক ভাঙি পেলাই কিছুমান সৰু সৰু টোপাল হয়নে স্মল গ্লেবিউলছ সৰু সৰু টোপাল কিছুমানে ৰূপান্তৰ কৰি পেলাব তাৰোপৰি পিত্ত ৰসৰ আৰু এটা কাম আছে পিত্ত ৰসৰ ডাঙৰ কাম এটা আছে ই কি ক্ষাৰকীয় এলকালাইন ইন নেচাৰ পিত্ত ৰসটো কেনেকুৱা ই ক্ষাৰকীয় এলকালাইন ইতিমধ্যে পাকস্থলীৰ পৰা ইয়ালৈ যিখিনি খাদ্য আহিছে সেই খাদ্যখিনি কেনেকুৱা অৱস্থাত আহিছে সি আম্লিক হৈ আহিছিলে কাৰণ ইয়াত হাইড্ৰক্লৰিক এচিড লগ লাগিছিলে ইয়াত আহি পৰাৰ পিছত খাদ্য বস্তুখিনি কিন্তু কেনেকুৱা হ'ব লাগিব ক্ষাৰকীয় হ'ব লাগিব এলকালাইন হ'ব লাগিব নহ'লে অগ্নাশয় ৰসত থকা এনজাইমখিনিয়ে কাম কৰিব নোৱাৰিব সেইকাৰণে ইয়াক ক্ষাৰকীয় কৰাটো অতি দৰকাৰ সেইকাৰণে পিত্ত ৰস লগ লাগেহি ইম্পৰ্টেণ্ট কুৱেশ্যন এটা আছে যে পাচনত পিত্ত ৰসৰ ভূমিকা কি তাৰপিছত আমি আহি গ'লো অগ্নাশয় ৰসলৈ নহয়নে অগ্নাশয় হ'ল কি এটা এটা গুৰুত্বপূৰ্ণ অংশ অংগ অগ্নাশয়ৰ পৰা আমি এটা এনজাইম পাম অগ্নাশয় ৰস আছে তাত বিভিন্ন এনজাইম আছে তাৰ ভিতৰত আমি গম পালো কি ট্ৰিপচিন আৰু তিনিটা আছে তোমালোকৰ কিতাপত অকল ট্ৰিপচিনৰ নাম উল্লেখ কৰিছে ট্ৰিপচিন কাইমট্ৰিপচিন আৰু এটা আছে কি কাৰ্বক্সি পেপ্টিডাইজ এই তিনিটা এনজাইম আছে তাৰ ভিতৰতে আমাৰ কিতাপত অকল কি দিয়া আছে ট্ৰিপচিনৰ বিষয়ে দিয়া আছে
ট্রিপসিনে কি করিব ইতিমধ্যে পাচন হওয়া যেটু প্রোটিনৰ পৰা পেপটন আৰু প্ৰটিউজ হৈছিলে তাৰ ওপৰত ক্রিয়া কৰিব আৰু তাক সৰল অৱস্থালৈ আনি পেলাই কি কৰিব এমিনো এসিড উৎপন্ন কৰিব ট্রিপসিন তাৰ বাহিৰেও ইয়াত আৰু কিছুমান কাৰ্বহাইড্ৰেট বিশ্লেষী আকৌ স্নেহ বিশ্লেষী আৰু এটা আছে লাইপেজ এইটো হ'ল কি স্নেহ বিশ্লেষী এটা উৎসেচক লাইপেজে কি কৰিব এই যিখিনি আগতে স্মল গ্ৰেনিউলস পাইছিলো আমি গ্লোবিউলস পাইছিলো সৰু সৰু টোপাল স্নেহ পদাৰ্থৰ সৰু টোপালবিলাক তাক ভাঙি পেলাই তাৰ পৰা কি কৰিব ফেটি এচিড আৰু গ্লিচাৰল ফেটি এচিড আৰু গ্লিচাৰল উৎপন্ন কৰিব ঠিক এনেদৰে ক্ষুদ্ৰান্তত আমাৰ খাদ্যবস্তুটোৰ খাদ্যবস্তুখিনি প্ৰায়খিনি হজম হৈ পৰে প্ৰায়খিনি পাচন হৈ পৰে আৰু কিছু অপাচিত অংশ গৈ পেলাই বৃহদন্ত্ৰত প্ৰৱেশ কৰে আৰু বৃহদন্ত্ৰৰ বেৰখনৰ কিছু পৰিমাণে কাৰ্বহাইড্ৰেট বিশ্লেষী প্ৰটিন বিশ্লেষী আৰু স্নেহ পদাৰ্থ বিশ্লেষী এনজাইম গঠন কৰে আৰু সেইখিনিয়ে সম্পূৰ্ণৰূপে খাদ্যবস্তুখিনি হজম কৰাই তাক কি কৰিব মলবান্ধলৈ লৈ যাব মলবান্ধতেই বৰ্জিত খাদ্য হিচাপে জমা হৈ থাকিব আৰু পাইৱেদি এই অংশটো কি বুলি কোৱা হৈছে পাইও আৰু পাইৱেদি ই পেশীৰ পৰিসংকোচনৰ ফলত সময় সময়ে বাহিৰলৈ ওলাই গুচি যাব তেতিয়াহ'লে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এটা গুৰুত্বপূৰ্ণ পাঠ বহুবিলাক প্ৰশ্ন এই সৰু কথাখিনিৰ মাজত সোমাই আছে পিত্ত ৰসৰ ভূমিকা উল্লেখ কৰা হাইড্ৰক্লৰিক এচিডৰ ভূমিকা উল্লেখ কৰা মুখগহ্বৰত পাচন প্ৰক্ৰিয়া বৰ্ণনা কৰা পাকস্থলীত পাচন প্ৰক্ৰিয়া বৰ্ণনা কৰা এটা কাৰ্বহাইড্ৰেট বিশ্লেষী উৎসেচকৰ নাম লিখা ইত্যাদি বিভিন্ন ধৰণৰ প্ৰশ্ন আজি